নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল, মোৰতো ভাল, সদায় নিচিনাকৈ জুই। তো মই এতিয়া অসমত নাই, মই আছোঁ ৱেষ্ট বেংগল, পশ্চিমবংগ। তো ৱেষ্ট বেংগলৰ পৰা মোৰ একদম হিয়াৰ আমঠু অসমবাসী ৰাইজলৈ ভোগালী ঢেৰ চাৰা মৰম আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ৰঙালী বিহু যিহেতু আমি ভালকৈ উদযাপন কৰিব পৰা নাছিলোঁ, ভোগালী একদম ঠুচি ঠুচি খাওক, ভালকৈ খাওক, একদম পূৰা এনজয় কৰক, ঠিক আছে? মই আহিছোঁ কোচবিহাৰ। কি কি এক্সপ্ল'ৰ কৰিলোঁ, কি কি দেখিলোঁ, কি কি এক্সপিৰিয়েঞ্চ হ'ল, কি কি অনুভৱ গোটালোঁ, সেইখিনি গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কিন্তু একদম প্ৰথমত ক'ৰ পৰা আহিলোঁ, কেনেকৈ আহিলোঁ, কি কি লটিঘটি হ'ল, সেইখিনি আকৌ চাই নহয়। এনেইতো নেটত ডেৰ ঘণ্টা দেখায়, কিন্তু আমাৰ দুঘণ্টা লাগিছে, কাৰণ ইমান শ্ল' আহিছে গাড়ীখন। ঘৰৰ পৰা 7টা বজাত ওলাই নয়াহাট আহিলোঁ, বাছ পাই গ'লোঁ নয়াহাটত। এখন ধুবুৰী যাব ডিৰেক্ট, আমি গৌৰীপুৰত নামি দিম। টাইম হৈছে 8:30, গৌৰীপুৰত আহি নামিলোঁ আৰু চুচু কৰিলোঁ। ইয়াত কোচবিহাৰলৈ যোৱা একদম এভেইলেবল বাছ, টিকট কাটিলোঁ 80 টকা, গৌৰীপুৰৰ পৰা ডিৰেক্ট কোচবিহাৰ গৈ পাম। চুচুটো কৰি আহি বাছষ্টপৰ একদম সন্মুখত হোটেল এখনত সোমালোঁ। ইয়াতে ভাত অৰ্ডাৰ কৰিছোঁ, ভাতটো খাই লওঁ আগতে, কাৰণ ৰাতিপুৱা চাহ আৰু বিস্কিট খাই আহিছিলোঁ, তামাম ভোক লাগিছে। ৱাহ, চিষ্টেমটো ভালেই লাগিছে, ডিছপ'জেলত দিছে, কিন্তু ইয়াত না চব চব্জিতে মাছ দিয়ে, মাছৰ মাথা মিক্স দিয়ে। এনেতো দেখাত নিৰামিষ থালিয়ে লৈছোঁ, 50 টকা হয় থালি। এই বাৰু বাদ দিয়ক, টেষ্টি খানা জাষ্ট চিব লাগে নে কি কয়। খানাটো খাই আহিলোঁ, বাছ ষ্টেণ্ড হয় পাছফালে, একদম বহুত ভিতৰত গৈছিলোঁ, 1 কিলোমিটাৰমান গৈ আছোঁ, চুচুটো কিবাকৈ কৰি আহিলোঁ। তো ভ্লগিঙৰ কাম ষ্টাৰ্ট, একদম ৰাজবাৰীৰ সন্মুখত আহি গৈছোঁ আৰু এয়া হৈছে কোচবিহাৰ ৰাজবাৰী। আজি বহুত ঠাণ্ডা, ইমান ফগি হৈ আছে, কুঁৱলী দিছে, বহুত জমনি এটা। ৰাজবাৰীৰ সন্মুখতে আছোঁ, খানা কিনি আনিছিলোঁ কিবাকিবি, গৌৰীপুৰৰ পৰা চিপছ, বিস্কিট, কেক, অন্য যিমান সামান আছে সব নিব দিয়ে, কিন্তু খানা এইবোৰ নিব নিদিয়ে। মোৰ এবাৰ মনত পৰিছিল, কিন্তু কিনিলোঁ হয় গোটেইখিনি পেলনি যায় নেকি, সেইটোৱে হ'ল, চিপছখিনি ঘুচি আছে, বাকী বিস্কিট কেক এইখিনি বেলেগ কাৰোবাক দিব লাগিব। একদম টিকলোচা দেখিছে ইয়াৰ পৰা ৰাজবাৰী, একদমকে বেছি নবগোৱা আগত ভিতৰত সোমাই লওঁ, ঠিক আছে? মই টিকট কাটিছিলোঁ 12টাৰ পিছত, মানে 2টা শ্বিফ্ট আছে, মৰ্ণিং আৰু আফটাৰনুন, আমি আফটাৰনুন শ্বিফ্ট কাটিছিলোঁ। মানে ভিতৰত গ'লোঁ, দেখি আহিলোঁ ভিতৰত, কিন্তু ভিতৰত কেমেৰা নট এলাউড, তেতিয়া টিকটমান বহি চুপ চুপকৈ আপোনালোকৰ লগত কথা পাতি আছোঁ। তো ভিতৰত ভালেই, জানিবা ভালেই লাগিল, ভিতৰত যিমান দূৰ দেখিলোঁ সেইখিনি ভালেই লাগিল, খুব ধুনীয়া হয়। কিন্তু গোটেইখিনি খোলা দিয়া নাই, গ্ৰাউণ্ড ফ্ল'ৰ টিকটমান, গেলেৰীটো ফ্ল'ৰ টিকটমান, মেক্সিমাম বস্তু গুৱাহাটীৰ ষ্টেট মিউজিয়াম আৰু শংকৰদেৱ কলাক্ষেত্ৰৰ লগত মিল আছে। আপোনালোকৰ লগত মই আই কণ্টেক্ট কৰিব নোৱাৰিম, বুজি পাইছে চাগে, বস্তু সেইকাৰণে লাইটলি কৈছোঁ, মানে ইয়াতে কেমেৰা নডলাত ন, সেইকাৰণে মই চিটুৱেশ্যনটো মোৰ একদম অকৱাৰ্ড পূৰা। যিহেতু ভিডিঅ' কৰিবলৈ সক্ষম নহ'লোঁ, তো আপোনালোকৰ কাৰণে মই ফটো উঠাই আনিছোঁ। এইটো হৈছে গ্ৰাউণ্ড ফ্ল'ৰত গৈয়ে পাব হ'ল, খুব ধুনীয়া হয়। তাৰপিছত এয়া হৈছে ৰজা নৃপেন্দ্ৰ নাৰায়ণ, এই ৰাজপ্ৰসাদৰ প্ৰতিষ্ঠাপক। লগতে ইয়াত যিমানবোৰ ৰজা ৰাণী আছিল চবৰে ষ্টেচু আৰু ফটোবোৰ সংৰক্ষণ কৰি থোৱা আছে।
ৰাজপ্ৰসাদটো বনাইছিল ৰজা নৃপেন্দ্ৰ নাৰায়ণে দানীসকলৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ 1887ত ব্ৰিটিছসকলৰ সাহায্য লৈ তেওঁলোকৰ পৰা পৰামৰ্শ লৈ ইউৰোপীয়ান ষ্টাইলত বনাইছিল ৰাজপ্ৰসাদটো, ঠিক আছে। আৰু ৰজা নৃপেন্দ্ৰ নাৰায়ণ আছিল কোচ ৰজা নৰনাৰায়ণৰ বংশধৰ, মানে নাতি নাতিন বুলি ক'ব পাৰি আৰু। আৰু 1950ত ইণ্ডিয়ান গভৰ্ণমেণ্টে, ভাৰত চৰকাৰে ৰাজবাৰীটো নিজৰ অধীনত লৈ লয়। এতিয়া গভৰ্ণমেণ্ট প্ৰপাৰ্টি, প্ৰাইভেট প্ৰপাৰ্টি হৈ থকা নাই। আৰু ৰজা নৃপেন্দ্ৰ নাৰায়ণৰ যিমান অগ্ৰজ আছে, বেটা বেটি নাতি নাতিন গোটেইখিনি এতিয়া বিদেশত থাকে। ভিতৰত যোনখিনি চাইড দেখাব নোৱাৰিলোঁ আপোনালোকক, যোনখিনি এলাও নাই, সেইখিনিত আৰ্কিঅ'লজিকেল ছাৰ্ভে চলি আছে, তো প্ৰৱেশ নিষেধ। তো আপোনালোকে আহক, চাই যাওক, বহুত ধুনীয়া হয় পেলেচটো, দূৰৰ পৰা বহুত ধুনীয়া দেখি। পুৰা স্বাগত আছোঁ, পুৰা জোচত আছোঁ, ৰাজবাৰী চাব আহিছোঁ, ব্লগ বনাব আহিছোঁ। টিকটটো অনলাইন যিহেতু কাটিছোঁ, এণ্ট্ৰি কৰিম, তাৰপিছতহে আচল খেল ষ্টাৰ্ট হ'ল। ভয়ো লাগিছিল, বহুত ভয় লাগিছিল। মই ভাবিলোঁ আজিতো হেৰালোঁ, মোৰ গোপ্ৰটো আজি হেৰালোঁ, মানে কি ভাবি আহিছিলোঁ আৰু কি হ'ল। ৰাজবাৰী চাব আহিছিলোঁ, ব্লগ বনাব আহিছিলোঁ আৰু কি হ'ল, ঠিক আছে। হৈছিল কি শুনক, এতিয়া প্ৰথমত কেমেৰা নটেলাত বুলি ক'লে মোৰতো একদম মাথা গৰম, কেমেৰাটো এতিয়া ৰাখিম ক'ত। তাৰপিছত ক'লে টিকলো কেমেৰাটো লৈ যাওক, কিন্তু ভিডিঅ' কৰিব নোৱাৰিব, ষ্টেণ্ডডাল নডেলত। মই বোলো হাতে ষ্টেণ্ডডাল 500 টকাৰ হয় ভাই, ক'ত এৰি থৈ যাম, মই এডাল হেৰালেচোন বৰবাদ হ'ম, আকৌ কিনিব লাগিব। তাৰপিছত মই ছিষ্টেমটো বুজি নাপালোঁ, অলপ খিনি মেলি লাগিল। তাৰপিছত অলপ কিবা কিবি ক'লে, মানে ভইচটো অলপ ৰুট আছিল, ছিকিউৰিটি গাৰ্ড দুগৰাকীত মোৰ ভাল নালাগিল। তাৰপিছত সিদ্ধান্ত ল'লোঁ, ঠিক আছে, কেমেৰাটো যিহেতু এলাও কৰিছে, কেমেৰাটো লৈ যাওক, এইটো বহুত ডাঙৰ সম্পত্তি এটা। আৰু ষ্টেণ্ডডাল দোকানত ৰাখি দিলোঁ, সৰু টিকলো দোকান। এতিয়া ৰাজবাৰী চাই পেলাই আমি গৈ আছোঁ মদন মোহন মন্দিৰ। তাৰ খাচিয়ত হৈছে মদন মোহন মন্দিৰে যেতিয়া মূৰ্তি আছে, এইটো শুনা আমাৰ কত টাইম লাগবে, 5 মিনিট। আচ্ছা, জানিব পোৱা মতে কোচবিহাৰৰ সবচে ডাঙৰ ৰাস পূজা হয় ইয়াত। মেইনলি বিষ্ণুক পূজা কৰা হয়, মূৰ্তিটো হৈছে সোণৰ আৰু ৰজা নৃপেন্দ্ৰ নাৰায়ণে বেলেগ হয়। টিকটমান ভয় লাগে দিয়কচোন, এনেকৈ কেমেৰা ওলাই ভিডিঅ' কৰিব ভিতৰত, কিবা হ'লে চিজ কৰি ল'লে বোলে ফচি যাম, তেতিয়া ৰিস্ক কোনে ল'ব। তেনেকৈ মানা কৰা নাই, কিন্তু লিখা আছে তাত নট এলাউড বুলি, হ'লেও ভয় লাগে দিয়কচোন, কাৰণ ইয়াৰ লোকেল নহয় আমি। আৰু মানে বহুত চেটলেং পেটলেং হয়, মানে কিন্তু চৰ চাৰাৱাটো বেছি, গম পাইনে, ঘৰ যামে আৰু। ইয়াৰ পৰা ই ৰিক্সা ল'ম, ই ৰিক্সা লোৱাৰ পিছত বাছেৰে চিধা ঘৰ, এই একদম চিধা ঘৰ আহিহে ব্লগটো কণ্টিনিউ কৰিব লৈছোঁ। নয়াহাটত বাছৰ পৰা নামি দাদা আৰু বৌ এটাত ৰখি আছিল বঙাইগাঁৱৰ পৰা আহি, তো বাছৰ পৰা জঁপিয়াই নামি একদম জঁপিয়াই কাৰত সোমাইছোঁ। তাৰপিছত উৰি উৰি ঘৰ আহি পালোঁ, বাজিছে এতিয়া 6টা। আহোঁতে 2টা পিছত গাড়ীত উঠিছোঁ, গৌৰীপুৰত নামিলোঁ 4টাত, আৰু এইখিনি আহি পাওঁতে পাওঁতে তেনেকৈ তেনেকৈ মিলাই আহি পালোঁ আৰু। লেজি আহিলেতো বাছবোৰ, সেইকাৰণে গাড়ীবোৰ। তো পজিটিভ নেগেটিভ এক্সপিৰিয়েঞ্চ দুয়োটাই আপোনালোকক কৈ দিওঁ টিকটমান, আৰু এইটো শ্বৰ্ট মোবাইলত কৰি আছোঁ। টিকটমান ডিফাৰেণ্ট পাব পাৰে, পজিটিভ আৰু নেগেটিভ অনুভৱ দুয়োটাই ক'ব লৈছোঁ আপোনালোকক। আগতে নেগেটিভটো কৈ লওঁ। নেগেটিভৰ ভিতৰত মানুহৰ অত্যাচাৰটো বেছি পালোঁ, মানে হিবি জিবি চেটলিং পেটলিং পালোঁ। কেনেকুৱা জেগা কম, মানুহৰ অত্যাচাৰ বেছি, গাড়ীৰ পে পে পু পু শব্দ বেছি, চেটলিং পেটলিং পুৰা চেটলিং পেটলিং, চিজিল নহয় বস্তুবোৰ, ঠিক তেনেকুৱা। আৰু পজিটিভ হৈছে ধুনীয়া, ৰাজবাৰী খুবেই ধুনীয়া, তাৰপিছত ৰাস্তা ঘাটবোৰ ভাল, তাৰপিছত তাতে যে ভাত খালোঁ 50 টকা থালি আছিলে, সেইটো দাম কম, মানে বস্তুবোৰৰ তাত দাম কম, আৰু বাছ ভাড়াও ইমান বেছি নালাগিল। গৌৰীপুৰৰ পৰা কিমান লাগিলে, 80 টকা আপ ডাউন, এজনৰ 160 টকা। তাৰপিছত সেইখিনি ৰাজবাৰীত 20 টকাকৈ টিকট, 500 টকা এটা লৈ গ'লে আপুনি আৰামত ঘূৰি আহিব পাৰিব। ব্লগটো যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো প্লিজ। যদি নতুনকৈ ভিজিট কৰিছে প্লিজ ছাবস্ক্ৰাইব কৰিব, নহ'লে ঘোচা নিদিওঁ, এইবাৰ ফালাফালি হৈ যাব কৈ দিছোঁ। আৰু প্লিজ শ্বেয়াৰ কৰিব ব্লগটো, ঠিক আছে। তো বেছি নবকোঁ আৰু, একদম শেষত আকৌ এবাৰ সকলোলৈ ভোগালীৰ ঢেৰ চাৰা মৰমৰ শুভেচ্ছা। একো নাই,
একদম শেষত সকলোৰে ভাল হওক, লগতে মোৰো। তো টাটা, বাই বাই, বুম বুম জুম।